সকলকে নমস্কাৰ মই ডক্টৰ ৰজি দন্ত বিশেষজ্ঞ আৰু আজিৰ ভিডিঅ'টোত আপোনালোকৰ মুখৰ দুৰ্গন্ধ কি কাৰণত হ'ব পাৰে সেই সকলো বিলাকৰ বিষয়ে আজি আলোচনা কৰিবলৈ আগবাঢ়ি আহিছো তো আটাইতকৈ প্ৰথম আৰু মেইন কাৰণটো হৈছে আপুনি যদি প্ৰতিদিনে প্ৰপাৰ টুথব্ৰাছিং টেকনিকত দুবাৰকৈ ব্ৰাছ নকৰে তেতিয়া হলে আপোনাৰ মুখৰ দুৰ্গন্ধ হ'ব পাৰে দুই নম্বৰতে আপোনাৰ দাঁত যদি আপুনি প্ৰতিদিনে দুবাৰকৈ প্ৰপাৰ টুথব্ৰাছিং টেকনিকত ব্ৰাছো কৰে তেতিয়া হলে কিন্তু আপোনাৰ আগৰ আৰু ভিতৰৰ যেটো লেভিয়েল আৰু লিংগুৱেল সাৰফেস হয় হেকিটাহে ক্লিন হয় কিন্তু যদি হে আপুনি দুটা দাঁতৰ মাজৰ যি এৰিয়া হয় সেই এৰিয়াটো ক্লিন কৰিবৰ কাৰণে যদি আপুনি ডেন্টাল ফ্লছ নকৰে তেতিয়া হলেও কিন্তু আপোনাৰ মুখৰ দুৰ্গন্ধ হ'ব পাৰে তাৰ পাছত আপুনি প্ৰতিবাৰে খোৱাৰ পাছত যিকোনো বস্তু খোৱাৰ পাছত চাহ কফিৰ পৰা লৈ ভাতৰ পৰা লৈ যিকোনো বস্তু আপুনি খোৱাৰ পাছত এবাৰ ধুনিয়াকৈ মুখখন কুলকুলি কৰি সাফা কৰি দিব লাগে যাতে মুখৰ ভিতৰত কোনো ধৰণৰ ফুড পাৰ্টিকল জমা হৈ থাকিব নোৱাৰে তাৰ পাছত আপোনাৰ মুখৰ ভিতৰত বিভিন্ন ধৰণৰ বেক্টেৰিয়া জমা হৈ থাকে আৰু আপোনাৰ মুখৰ ভিতৰত বেক্টেৰিয়া যি থাকে সেই বেক্টেৰিয়া বিলাকৰ কি হয় কিছুমান ভাল বেক্টেৰিয়া থাকে আৰু কিছুমান বেয়া বেক্টেৰিয়া থাকে আৰু আপোনাৰ মুখৰ ভিতৰত যদি লালটি কমকৈ মানে বনে মানে ফৰ্ম হয় মানে আপোনাৰ যি জেৰস্টমিয়া ড্ৰাই মাউথৰ যদি আপোনাৰ প্ৰবলেম থাকে মুখখন বাৰে বাৰে শুকাই যোৱা প্ৰবলেমটো যদি থাকে তেতিয়া হলেও কিন্তু আপোনাৰ মুখৰ দুৰ্গন্ধ হোৱা দেখা যায় তাৰ পাছত আপোনাৰ মুখৰ ভিতৰত বহুতো পোকে খোৱা দাঁত আছে মানে ডেন্টাল কেৰিজ বা কেভিটিজ আছে আৰু সেইবিলাক আপুনি ট্ৰিটমেন্ট কৰোৱা নাই মানে আপোনাৰ দাঁতত কেভিটি হৈ আছে পোকে খাই আছে সেইবিলাক যদি আপুনি ডেন্টিষ্টৰ ওচৰত গৈ ক্লিন কৰি ফিল আপ কৰোৱা নাই তেতিয়া হলেও কিন্তু আপোনাৰ মুখৰ দুৰ্গন্ধ হ'ব পাৰে আৰু আপুনি যদি ভালকৈ ব্ৰাছ আৰু ফ্লছিং নকৰাৰ কাৰণে আৰু মাউথৱাছ ইউজ নকৰাৰ কাৰণে আপোনাৰ মুখৰ ভিতৰত প্লেক টাৰ্টাৰ আৰু কেলকুলাছ জমা হলেও কিন্তু আপোনাৰ মুখৰ পৰা দুৰ্গন্ধ হ'ব পাৰে আৰু আজিকালি বহুত লোকে কম বয়সৰ পৰাই বিভিন্ন ধৰণৰ পেকেট গুটকা তাম্বাকু এবিলাকৰ পৰা লৈ শিখৰ বিভিন্ন ধৰণৰ সিগনেচাৰ কি পেকেট আছে জানো এই বিভিন্ন ধৰণৰ পেকেট বিলাক খাবলৈ খুব কম বয়সৰ পৰাই আৰম্ভ কৰি দিয়ে লগতে বিড়ি সিগাৰেট সাদা এইবিলাকো খোৱা আৰম্ভ কৰি দিয়ে আৰু এইবিলাক খালেও কিন্তু আপোনাৰ অত্যাধিক পৰিমাণত যদি খায় আপোনাৰ মুখত ষ্টেইন হয় মানে দাঁতৰ ৰং হলনি হৈ যায় আৰু দাঁতত কালাৰ চেঞ্জ হৈ যায় আৰু লগতে দাঁতৰ প্লেক টাৰ্টাৰ কেলকুলাছ জমা হৈ যায় আৰু তেতিয়াও কিন্তু আপোনাৰ মুখৰ ভিতৰৰ পৰা দুৰ্গন্ধ হ'ব পাৰে কি কাৰণত আপোনাৰ মুখৰ দুৰ্গন্ধ হ'ব পাৰে সেই সকলো বিলাক মই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক বুজাই দিলো আৰু যদি কাৰোবাৰ আপোনালোকৰ মুখৰ দুৰ্গন্ধ হৈ আছে তেতিয়া হলে আপুনি নিজেই কাৰণটো ডিটেক্ট কৰিব পাৰিব যে কোনটো কাৰণত আপোনাৰ দুৰ্গন্ধ হৈছে মুখৰ ভিতৰত আৰু সেই অনুসৰি আপুনি ডেন্টিষ্টৰ ওচৰত গৈ এবাৰ চেকআপ কৰাই ল'ব আৰু কি কাৰণত আপোনাৰ মুখৰ ভিতৰত দুৰ্গন্ধ হৈছে যদিহে আপোনাৰ দাঁতখিনি লেতেৰা হৈ থকাৰ কাৰণে হৈছে তেতিয়া হলে দাঁতৰ ক্লিনিং কৰি আপুনি যদি ধুনিয়াকৈ মাউথৱাছ ইউজ কৰে তাৰ পাছত প্ৰপাৰ টুথব্ৰাছিং টেকনিকত যদি ব্ৰাছ কৰে ডেন্টাল ফ্লছ ইউজ কৰে তেতিয়া হলে আপোনাৰ মুখৰ দুৰ্গন্ধ একেবাৰে নাইকিয়া হৈ যাব তাৰ পাছত যদি আপোনাৰ মুখৰ ভিতৰত বহুতো ডেন্টাল কেৰিজ আছে মানে বহুত দাঁত পোকে খোৱা দাঁত বহুত আছে তেতিয়া হলে আপুনি সেই দাঁতকেইটা ক্লিন কৰাই পেলাই তাতে যদি ফিল আপ কৰি লয় তেতিয়া হলে কিন্তু আপোনাৰ মুখৰ দুৰ্গন্ধ নাইকিয়া হৈ যাব আৰু যদি আপোনাৰ খুব জেৰস্টমিয়া প্ৰবলেমটো আছে মানে বহু দিনৰ পৰা কিছুমান লোকে কি আছে কিছুমান পেশেন্ট যেতিয়া ডক্টৰৰ ওচৰলৈ আহে তেখেতসকলক এলকহল কম্পজিশন থকা মাউথৱাছ দিয়া হয় বা হেইটো কিন্তু বেছি দিনলৈ ইউজ কৰিবলৈ দিয়া নহয় খুব বেছি এমাহ বা দুমাহ হৈলৈকে ইউজ কৰিব দিয়া হয় কিন্তু বহুত পেশেন্টে হেইটো একেবাৰে বছৰ ধৰি ইউজ কৰি থাকে তেতিয়াও কিন্তু এলকহলযুক্ত মাউথৱাছ বেছি ইউজ কৰিলেও কিন্তু আপোনাৰ জেৰস্টমিয়া ড্ৰাই মাউথ মানে মুখখন শুকাই যোৱা প্ৰবলেমটো বাৰে হয় অন্য এটা ভিডিঅ'ত মই অলৰেডি ডিসকাস কৰা আছে লিংকটো শেয়াৰ কৰি দিম হেইটো আপোনালোকে চাব পাৰিব জেৰস্টমিয়াৰ কি ট্ৰিটমেন্ট আছে কি কৰিলে জেৰস্টমিয়া ভাল হৈ উঠিব সেই কথাটো আপোনালোকে সেই ভিডিঅ'ত কম পাব আৰু যদি আপোনাৰ এই প্ৰবলেমটো হয় তেতিয়া হলে ডক্টৰৰ ওচৰত গৈ তাৰ মানে তেখেতে আপোনাক যেনেকৈ এডভাইস কৰে সেইমতে আপুনি যদি কৰে তেতিয়া হলে এই প্ৰবলেমটোৰ পৰা হাত হাৰিব পাৰিব আৰু এই প্ৰবলেমটো কাৰণে যদি আপোনাৰ মুখৰ দুৰ্গন্ধ হৈছে হেতু আপোনাৰ ভাল হৈ উঠিব আৰু এনেকৈ আপোনাৰ যদি মুখৰ দুৰ্গন্ধ হয় তেতিয়া হলে কি কাৰণত হয় আৰু যদিহে আপোনাৰ হৈছে কি কাৰণত হৈছে আৰু কি কৰিলে মুখৰ দুৰ্গন্ধটো একেবাৰে নাইকিয়া হৈ যাব এই সকলো বিলাকৰ বিষয়ে এই ভিডিঅ'টোৰ জৰিয়তে হয়তো আপোনালোকে অলপ হলেও আভাস পালে আৰু যদি কিবা কনফিউজন আছে তেতিয়া হলে কমেন্ট সেকশনত গৈ কমেন্ট কৰি দিব মই আপোনালোকক যিমান পাৰো হিমানখিনি সহায় কৰিবলৈ চেষ্টা কৰিম আৰু যদি আপোনালোকৰ ভিডিঅ'টো অলপ হলেও হেল্পফুল লাগিলে তেতিয়া হলে ফ্ৰেণ্ডছ আৰু ফ্যামিলি মেম্বাৰক শেয়াৰ কৰি দিব বুলি আশা
কৰিলোঁ আৰু যদি কোনোবাই মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেতিয়াহ'লে শেষত কিন্তু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি ল'ব যাতে মই দিয়া ভিডিঅ'ৰ বিভিন্ন ধৰণৰ ডেণ্টেল হেল্থ টিপছৰ যিবিলাক ভিডিঅ' দিওঁ তাৰ নটিফিকেশ্যন আপুনি আটাইতকৈ আগতীয়াকৈ পায় আজিলৈ আহিছোঁ আকৌ লগ পাম আপোনালোকক নতুন এটা ভিডিঅ'ত নতুন এটা টপিকৰ সৈতে তেতিয়ালৈকে বাই আৰু আপোনালোক সুস্থ থাকক সবল থাকক তাৰে কামনাৰে শেষত ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ